Hi friends, good morning. Ki khobor akha koriso hokolo vale ase moru vale. Punor onnoti video le hokoluke swagatam janaisu aru logote sau gejoni amar ridimaina bikeor kapur pinai dhuniya ke photo ke khon mar marilo logote olomoi video kori tholu aru apnaluk apnu kene koi nedu bhage thaku noy janu apnalukor moromor ridimaina joni iman dhuniya ke pinai meli lolu he babe apnalukor agoto dekhai dilu aun siki nohok aji ratu pa homoi khini tai enedore olob kapur sabu pinai video korilu aru eni aru thoi dilu ekhini hasi aru bolo mul video tu aru আৰু এতিয়া আমি খাই বৈ আছৰি হলো আৰু এতিয়া যাবলৈ লাইছো আমি হকামলে মানে আমাৰ বচমাইছনৰ ঘৰত কীৰ্তন পাতিছে গটিকে আমি ৰিধি মই দুজনী উলাইছো যাবলৈ আৰু এজনী আমাৰ ৰিধি আজি কপাল খেলে ঠুক খাই আছা কপাল খন এইজনী আমাৰ ৰিধি আৰু মই আমি উলালো তাৰ পাছত এতিয়া ৰৈছো ৰিধি দেউতা কলে আহক তাৰপিছত আমি যাম গৈ পাই আপোনালোকক যদি দেখাব পাৰো দেখুৱাম নহ'লে আৰু আহিপিনি আকৌ লগ পাই আছো Who's Kaisa? Oh, Jahari Salajwa. If I live on Alumo Junior cake on Masot or Kariaru and Palamo and Edo, a mass fry grass, so I wake me mass more bilahi and get the answers give me a root to Niako Bonamil Pabia, so I wake Palamo bilahi, yes, capital, so I wake some more mass fry good lassi. Massanile took an emhalze, massope to Kunyopo as I got to Kamoikini, Bazi to the Quadi so common, if Palamo Bonaluga Horiman Kalu, Bazi, Murpio, Tomanega Horiman Cob, Bazi Bonai to the Swifale. Kiko is a fale? এফালে সাউ বাকস্তা পাইবিনি দুজনি একদম খেলিবেলা আৰম্ভ কৰিছে আৰু এটো হিহঁতৰ নতুন ঘৰ দেই আজুৰ পৰা খেলিছা ৰিধি কি খাইছা এফালে আমাৰ ৰিধি আৰু ৰিধি বাইকে চটপটি খাই আছে সাবো দেই বাইকে খাই আছে ৰিধি খং উঠিব দিয়া উঠিব দিয়া এই জনি মই গম পাইছিলো নহয় নকৰি মানুহ জগাইবা ৰিধি খং উঠিলে ৰিধি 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 খাবলে কানে কানে কি খায় ইদি পুইছে ই এফলে সারি দি রেডি না গ্লাস তো নো সপটি ওয়া রেডি ওয়া পুইছে রেডি সামেটি এফলে আবেডি মেটি আসাই ও ইদি পানি খাব পা ও ও পপ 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 কই দি মামা কানে যাও কি খং কেলে উঠে মুটিলা নাকি লো বাদ দিছো খং কি উঠে না না উকিউ দোকানে থাকি বাদি দিয়া এদি আমাই ইদি হলে দি বাবা আমাই ইদি নাই হলে ওই জানি ইদি উঠিলি ওয়া ইদি উঠিলে আকো হলে আকো হলে হই থাকা দে ইদি বাই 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 হাই ফ্ৰেণ্ডছ এতিয়া মানে খাই বৈ মেলি সকলো কাম বন কৰি আজৰি হ'লোঁ আৰু আজৰি হোৱাৰ পিছত অহা কাইলৈ যিহেতু ঘৰলৈ যাম বুলি ভাবিছোঁ সেয়েহে ৰিধি মুখখন চাওঁ কি হাই কৈ দিয়া যাম বুলি ভাবিছোঁ সেয়েহে ৰিধিৰ বস্তুখিনি পোনপ্ৰথমতে পেকিং কৰি ল'ম বুলি ভাবিছোঁ যিহেতু গুণগুণৰখিনি কাপোৰখিনি গুণগুণ ৰাজগড়ৰ পৰা অহাৰ পিছত নিজে কৰি ল'ব আৰু মোৰো বিশেষ নাই মোৰখিনি কৰা হৈ গ'ল আৰু আমাৰ দেউতাকৰ বেগত জেগা আমাৰ বেগকেইটাত বেগত মানে জেগা নহয়গৈ সেয়েহে গাড়ীতে একদম একদম পেলাই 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 যায় আৰু তেনেকৈ মাইকী মানুহৰ এনেও কাপোৰ বেছি লাগে বিশেষকৈ আমাৰ ৰিধিক বেছি লাগে মই যাম দুদিন তিনিদিনৰ কাৰণে কিন্তু দুমাহ তিনিমাহ কাৰণে মানে কাপোৰ লৈ যোৱাৰ নিচিনা হয় যেতিয়া বেগটো লৈ যাওঁ মায়ে কয় তই বহুত দিনৰ কাৰণে অহা নিচিনা লাগিছে বুলি কয় কিন্তু সৰু ল'ৰা ছোৱালী কাপোৰ বহুত লাগে যি কি নহওক আচলতে এতিয়া মই ভিডিঅ'টো বনাইছোঁ আমাৰ ৰিধি কাপোৰৰ ওপৰত মানে ৰিধি পেকিং কৰা বেগটোৰ ওপৰত যিহেতু মই ৰিধিক যদি ক'ৰবালৈ লৈ যাওঁ মানে থাকিবৰ বাবে লৈ যাওঁ মই ৰিধি বেগটোত কি কি লৈ যাওঁ তাকে আপোনালোকৰ আগত দেখুৱাবলৈ লৈছোঁ যাতে আপোনালোকৰ অলপ হ'লেও সহায় হয় যিহেতু মই আগত মানে কিবা কিবি অলপ চলপ বস্তু লৈ চাওঁ আৰু মোৰ বহুত দিগদাৰ হয় এনেদৰে মই ইউটিউব ভিডিঅ' চালোঁ চোৱাৰ পিছত তেওঁলোকক মই ফ'ল' কৰি পিনি মই ৰিধিৰ কাৰণে যিবিলাক বস্তু নিলোঁ তাৰপাছত মই এতিয়া মানে তাত গৈ মানে প্ৰব্লেম নহয়গৈ চলি যাওঁ সেইখিনি বস্তু যদি লৈ যাওঁ প্ৰব্লেম নহয়গৈ সেয়েহে মই ভাবিলোঁ আপোনালোকৰ আগতে শ্বেয়াৰ কৰোঁ আপোনালোকৰ অলপ হ'লেও সহায় হ'ব যি কি নহওক বেছি কথা নকওঁ পোনপ্ৰথমতে মই দেখাই লওঁ যিহেতু বতৰটো বহুত ঠাণ্ডা ঠাণ্ডা কৰিছে আৰু আমাৰ ইয়াতো বৰষুণ দিওঁ দিওঁ নিচিনা কৰিছে দিবই চাগে ৰিধিয়ে নিদিয়ে আছে বোলে যি কি নহওক পোনপ্ৰথমতে মই তাইৰ কাৰণে গৰম কাপোৰ দেখাই লওঁ মই গৰমেই হওক বা ঠাণ্ডাই হওক যেনেকুৱা বতৰ নহওক গৰম দিনত ঠাণ্ডা কাপোৰ লৈ যাওঁ বা ঠাণ্ডা দিনত অলপ হ'লেও মানে গৰম কাপোৰ লৈ যাওঁ কাৰণ বতৰৰ কোনো ভৰসা নাই এইটো হাইনেক ৰিধিয়ে নিদিয়ে চুবলৈ এনেকুৱা মই হাইনেক লৈ যাওঁ ৰিধিভাৱে এটাই লৈ যাওঁ তাৰপাছত এযোৰ এনেকুৱা গৰম চুট লৈ যাওঁ
এটো হৈছে পেনটো এনেকুৱা গৰম সুটেজু লৈ যাও তাৰ পিছত যেহেতু যদি গৰম ঠাণ্ডা মিক্স হৈ থাকে তেতিয়া হলে এনেকুৱা পাতল মই সোয়েটাৰৰ নিচিনা সোয়েটাৰ বনাই ঠিক তেনেদৰে এনেকুৱা লৈ যাও গৰম কাপোৰ এটো পিন্ধি বহুত ভাল পায় কমফৰ্টেবল লাগে এনেকুৱা লৈ গলে বহুত ভাল হয় গতিকে মই এনেকুৱা দুই তিনিটা লৈ যাও কাইলৈ এনেকুৱা গৰম কাপোৰ হৈ গ'ল এনেকুৱা লৈ যাওঁ এযোৰ চুট লৈ যাওঁ এটা হাই নেক যিহেতু এতিয়া গৰম দিন তথাপিতো অলপ অলপ ঠাণ্ডাৰ প্ৰভাৱটো পৰিছে বাবে এইটা লৈ যাওঁ তাৰপিছত এইটো এইটো এনেকুৱাটো লৈ যাওঁ অলপ গৰম ঠাণ্ডাটো পিন্ধিব পাৰিব তাৰপিছত যিহেতু এটা কি আছে ৰিধি আৰু ফ্ৰক লৈ যাওঁ ৰিধিৰ বাবে ফ্ৰক তিনি চাৰিটামান তাইৰ বাবে মই ফ্ৰক লৈ যাওঁ এইকেইটা ফ্ৰক কি কৰিলা তলত থৈ আহিলে বাকীকেইটা আনিছে এনেকুৱা ফ্ৰক সেইটো মানে অলপ কি ক'ব লাগিব চিলচিলীয়া টাইপৰ কাপোৰটো অলপ ঠাণ্ডা হ'লে পিন্ধিব পাৰে কিন্তু এইটো হৈছে গৰমত পিন্ধিব পৰা তাৰ এটা ধুনীয়া কাপোৰ হয় এইটো এনেকুৱা মই তিনি চাৰিটামান চোলা লৈ যাওঁ তাৰ কেতিয়াবা কি হয় প্ৰেচাৰ কৰিলে লাগি যায় পটি কৰিলে লাগি যায় সেইবাবে তিনি চাৰিটামান এনেকুৱা কাপোৰ লৈ যাওঁ তাৰ বাবে এইকেইটা হৈ গ'ল তাৰপাছত লৈ যাওঁ মই হাফ পেণ্ট স্পৰ্টিং এনেকুৱা স্পৰ্টিং মই তিনি চাৰিটামান লৈ যাওঁ তাৰ বাবে এনেকুৱা যিহেতু কেতিয়াবা দৰকাৰ হয় কাপোৰ বহুতে প্ৰয়োজন হয় গতিকে তিনি চাৰিটামান এনেকুৱা স্পৰ্টিং লৈ যাওঁ আৰু তাৰপাছত এনেকুৱা হাফ পেণ্ট লৈ যাওঁ এনেকুৱা দুযোৰমান ভাল লৈ যাওঁ আৰু কিন্তু ঘৰত পিন্ধিব পৰা তিনি চাৰিটামান এনেকুৱা লৈ যাওঁ কি হ'ল তাৰপিছত স্কাৰ্ট লৈ যাওঁ ঘৰত পিন্ধিবৰ বাবে বা কেতিয়াবা সৰু ল'ৰা ছোৱালী স্কাৰ্ট টপ পিন্ধালে বহুত ধুনীয়া লাগে মই বিশেষকৈ বহুত ধুনীয়া দেখোঁ গতিকে এনেকুৱা ভাল স্কাৰ্ট দুটা আৰু বেয়া নহয় মানে ঘৰত পিন্ধিব পৰা দুটা তিনিটা স্কাৰ্ট মই লৈ যাওঁ কি হ'ল তুমি বহি দিলা মই এতিয়া কেনেকৈ ভিডিঅ' বনাম তাৰপাছত এনেকুৱা পাতল পাতল এনেকুৱা মই এটা দুটা এনেই দেখুৱাই দিছোঁ এনেকুৱা পাতল পাতল লৈ যাওঁ তাইলৈ দুটামান এনেকুৱা লৈ যাওঁ যাতে ৰাতি যদি বেছি গৰম পৰে তেতিয়া পিন্ধিব পাৰে বা তলতো পিন্ধিব পাৰে সেইবাবে লৈ যাওঁ তাইলৈ তাৰপাছত লৈ যাওঁ এনেকুৱা পেণ্ট দেখালোৱেই হাফ পেণ্টবিলাক লৈ যাওঁ তাইলৈ আৰু গেঞ্জি লৈ যাওঁ গেঞ্জিকেইটা ক'ত গ'ল আৰু গেঞ্জিকেইটা থাকি আহিলে চাগে তলতে গেঞ্জি লৈ যাওঁ গেঞ্জি বহুত নিয়ম চাৰি পাঁচটামান গেঞ্জি লৈ যাওঁ কাৰণ তলতে গেঞ্জি পিন্ধাওঁৱেই কাপোৰ পিন্ধোৱাৰ পিছত আৰু লৈ যাওঁ এনেকুৱা ধুনীয়া স্পৰ্টিং মানে মৰম লগা আৰু চাওঁ ৰিধি বহাচোনীয়া এনেকুৱা স্পৰ্টিং ধুনীয়া ধুনীয়া লৈ যাওঁ যাতে তাই ঘৰতো পিন্ধিব পাৰে বা ওলাই গ'লেও এনেকুৱা স্পৰ্টিংবোৰ পিন্ধিব পাৰে লৈ যাওঁ আৰু বেছিকৈ ইম্পৰ্টেণ্ট মানে বহুত ইম্পৰ্টেণ্ট বস্তু সেইকেইটা হৈছে মেডিচিন দৰৱ এইবোৰ দৰৱ জ্বৰ কাহ এইবিলাক জ্বৰ কাহৰ দৰৱ মই লগত ৰাখোৱেই ক'ৰবালৈ গ'লে কাৰণ কাৰ কেতিয়া কি হয় কোনো গম নাপায় ঘপককৈ যদি জ্বৰ উঠে তেতিয়া খুৱাই দিব পাৰোঁ আৰু ঘপককৈ যদি কাহ আহে তেতিয়া খুৱাই দিব পাৰোঁ ক্ৰীম এইবিলাক ক্ৰীম পাউডাৰ বেবী ক্ৰীম পাউডাৰ সেইবিলাক লৈ চাওঁ আৰু আটাইতকৈ ইম্পৰ্টেণ্ট হৈছে ডাইপাৰ ডাইপাৰ একদম লগত ৰাখোৱেই কাৰণ সেইটো বহুত ইম্পৰ্টেণ্ট কেতিয়াবা ক'ত পটি কৰি দিয়ে ক'ত প্ৰেচাৰ বেছি হৈ যায় কোনো ঠিকনা নাই গতিকে সেইকেইটা বস্তু ৰাখোঁ আৰু ইজি জলপান আৰু ইয়াত ৰিধি জলপান আছে এনেকুৱা দুটা লৈ যাওঁ ইয়াত ৰিধি জলপান আছে এইখিনি লৈ যাওঁ আৰু ইমানখিনিয়ে ৰিধিৰ বাবে লৈ যাওঁ মই আপোনালোকক দেখুৱালোঁ মই কি কি বস্তু নিওঁ গতিকে আপোনালোকে এইখিনি এনেকুৱা ধৰণৰ বস্তু নিব পাৰিব গৰম দিনো নাথাকিব যে ঠাণ্ডা নালাগিব ঠাণ্ডা কাপোৰ নিনিয়াকৈ নাথাকিব আৰু ঠাণ্ডা দিনত গৰম কাপোৰ নিনিয়াকৈ নাথাকিব কাৰণ বতৰৰ কোনো কথা নাই গতিকে এইবিলাক বস্তু ৰাখিবই পাৰিলে এটা দুটা টুপি লৈ যাব মই টুপিও ভৰাম মানে এতিয়ালৈকে কিন্তু ভৰোৱা নাই সিমানখিনিয়ে তাইলৈ লৈ যাওঁ সেয়া আৰু আপোনালোকক কেনেকুৱা লাগিলে জনাব আৰু ভিডিঅ'টো ইমানটো মই সামৰো মানে আৰু ভিডিঅ'টো ইমানটো আজি সামৰিছোঁ কেনেকুৱা লাগিলে জনাব আৰু যদি চাই ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ফ'ল' কৰি দিব আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব পুনৰ লগ পাম অন্য এটি ভিডিঅ' সৈতে আজি লৈছোঁ বাই বাই ৰিধি বাই বাই ৰিধি বাই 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 টাটা সুমা কৈ দিয়া থেংক ইউ